নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ব্ৰাডছ ইংলিছ সিনিয়ৰ সেকেন্ডাৰী স্কুলৰ ফালৰ পৰা ইয়াতে প্ৰথম পোষ্টটো মুকলি কৰিছে একাউন্টেন্টৰ বিভাগত এটা আৰু সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে শিক্ষকৰ বিভাগত 4টা পোষ্ট লাৰ ক্লাसेसৰ কাৰণে এলিজিবিলিটি যেটো একাউন্টেন্টৰ পোষ্ট হয় এই পোষ্টৰ কাৰণে বিকম অৰ ইকুইভ্যালেন্ট বিচৰা হৈছে লগতে নলেজ থাকিব লাগিব একাউন্টিং সফটওয়্যাৰ আৰু এমএস অফিচৰ ওপৰত স্কুল একাউন্টস এক্সপেৰিয়েন্স প্ৰিপেড তো যি সকলৰ স্কুল একাউন্টছৰ ওপৰত কাম কৰা এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব স্যালাৰি আপোনালোকক প্ৰথম জবটো কৰাৰ বাবদ 20 ৰ পৰা 25000 টকা দৰমহা দিয়া হ'ব প্ৰতি মাহে আৰু সেকেন্ড যেটো টিচাৰৰ পোষ্ট হয় এই পোষ্টৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে গুড একাডেমিক ৰেকৰ্ড থাকিব লাগিব আৰু ফ্লুয়েন্সি ইন ইংলিছ বিচৰা হৈছে এই পোষ্টৰ স্যালাৰি নিগেটেবল যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি পাই যাব এই পোষ্টটো কৰাৰ বাবদ তো যি সকল আগ্ৰহী হয় এই পোষ্ট কেটাৰ কাৰণে ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো এড্ৰেছ দিয়া হৈছে এই এড্ৰেছত আপোনালোকে বাই পোষ্ট কৰিও জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে আপোনালোকে এটা এনভেলপত হ্যান্ড ৰাইটিং এপ্লিকেশনৰ লগতে এখন বায়োডাটা এটা এনভেলপত ভৰাই এই যোনটো এড্ৰেছ দিয়া হৈছে এই এড্ৰেছত আপোনালোকে বাই পোষ্ট কৰি জব কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু ইয়াতে মেইল দিয়া হৈছে মেইলত আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰিও পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলটোত বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে 7896443585 আনটো হৈছে 8822464623 এই নম্বৰ দুইটা যোগাযোগ কৰি পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 28 জুলাই লৈকে পোষ্ট কেটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এলকো ব্ৰেকৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ইয়াতে পোষ্ট মুকলি কৰা হৈছে ষ্টৰ এসিস্ট্যান্টৰ বিভাগত জব লোকেশনটো হৈছে ছয়গাঁও লোকেশনত এই পোষ্টটো মুকলি কৰিছে ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে 2 পৰা 3 বছৰ ষ্টৰ অপাৰেচনৰ ওপৰত বিভাৰেজ ইন্ডাষ্ট্ৰীৰ ওপৰত যি সকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিফাৰেন্স পাই যাব শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে 12 পাছ বিচাৰিছে স্যালাৰি 15 ৰ পৰা 18000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব আৰু ইয়াৰ লগতে পিএফ ইএসআইসি এনুৱেল বোনাছ ফ্ৰী ফুড এণ্ড একমেণ্ডেশন এই সমূহ আপোনালোকে বেনিফিট পাই যাব জবটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 26 জুলাই লৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হায়াত সুপাৰ স্পেশালিটি হস্পিটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে প্ৰথম পোষ্টটো সিকিউৰিটি গাৰ্ডৰ বিভাগত মুকলি কৰিছে জব লোকেশনটো হৈছে লাল গণেশ গুৱাহাটী ইয়াৰ কাৰণে এলিজিবিলিটি 1 ৰ পৰা 2 বছৰ ৰেলেভেন্ট এক্সপেৰিয়েন্স থকা সকলে প্ৰিফাৰেন্স পাই যাব আৰু যি সকলৰ হেলথ কেয়াৰ এক্সপেৰিয়েন্স আছে তেওঁলোকেও প্ৰিফাৰেন্স পাই যাব এইচএস পাস আৰু গ্ৰেজুৱেট বিচাৰিছে হাই সেকেন্ডাৰী পাস লগতে গ্ৰেজুৱেটলৈকে যি সকল কেণ্ডিডেট তেওঁলোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু ইয়াৰ লগতে নলেজ বিচৰা হৈছে সেফটি এণ্ড সিকিউৰিটি প্ৰচিডিউৰ যিখিনি প্ৰচিডিউৰ সেফটি লগতে সিকিউৰিটি যিখিনি প্ৰচিডিউৰ এই প্ৰচিডিউৰৰ ওপৰত আপোনালোকৰ ভাল নলেজ থাকিব লাগিব জবটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 27 জুলাই লৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মঞ্জুশ্ৰী ইনোভেশনৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে সেলস অফিচাৰৰ বিভাগত এক্সপেৰিয়েন্স 12 মান্থৰ এক্সপেৰিয়েন্স বিচৰা হৈছে 12 মান্থৰ
ফ্ৰেছাৰ কেন এপ্লাই এই পোষ্টটোৰ কাৰণে যিসকল ফ্ৰেছাৰ কেণ্ডিডেট যিসকলৰ একেবাৰে এক্সপিৰিয়েঞ্চ নাই সেইসকলে আবেদন কৰিব পাৰিব জব লোকেশ্যনটো হৈছে নৰ্থ গুৱাহাটী ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বেচেলৰ ডিগ্ৰী ইন এনি ডিসিপ্লিন বিচৰা হৈছে জবটোৰ কাৰণে যিসকল আগ্ৰহী হয় এসু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰেজিউমখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সাবজেক্ট লাইনত এপ্লিকেশন ফৰ সেলস অফিচাৰ বুলি মেনশন কৰি দিব লাষ্ট ডেট দিয়া হৈছে 26 জুলাই লৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আকসা ক্লিন এনাৰ্জি প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা এটা পোষ্টটো মুকলি কৰিছে এৰিয়া সেলস মেনেজাৰৰ বিভাগত জব লোকেশ্যন কিটা হৈছে ডিব্ৰুগড় আৰু নগাঁও লোকেশ্যনত এই পোষ্টটো মুকলি কৰিছে তো নগাঁও লোকেশ্যনৰ পোষ্ট বহুতে বিচাৰি থাকে যদি আপোনালোকে এই ভিডিওটো চাই আছে নগাঁও এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে এক্সপেৰিয়েন্স বিচৰা হৈছে এই পোষ্ট কিটাৰ কাৰণে 2 পৰা 5 বছৰ ইভি বেটাৰী অটোমোবাইল আৰু ৰিলেটেড ফিল্ড সেলছৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু এই জবটো কৰাৰ বাবদ আপোনালোকক দৰমহা দিয়া হ'ব 25 পৰা 30000 টকা ইন হেণ্ড স্যালাৰি পাই যাব প্লাস পিএফ প্লাস ইনসেন্টিভ প্লাস ট্ৰেভেল এলাউন্স দিয়া হ'ব তো যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি লগতে বহুতো বেনিফিট দিয়া হ'ব পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সু প্ৰাৰ্থীসকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব এএসএম আপোনালোকৰ লোকেশ্যন কোনটো লোকেশ্যনৰ কাৰণে এপ্লাই কৰিছে লগতে এক্সপেক্টেড স্যালাৰি কিমান টকা দৰমহা আপোনালোকে আশা কৰে গুটেকেটা মেনশন কৰি দিব লাষ্ট ডেট দিয়া হৈছে 26 জুলাই লৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কনফিডেন্ট একাডেমি তামুলপুৰ ৰিক্ৰুটমেন্ট তামুলপুৰত থকা কনফিডেন্ট একাডেমি ফালৰ পৰা পোষ্ট মুকলি কৰিছে পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগত দুটা পোষ্ট মুকলি কৰিছে আৰু সাবজেক্ট হৈছে কেমিষ্ট্ৰি আৰু মেথমেটিক্স পঢ়াব পৰাকৈ শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে স্যালাৰিটো নিগেটিবল বেস অন এক্সপেৰিয়েন্স তো আপোনালোকৰ এক্সপেৰিয়েন্সৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি দিয়া হ'ব এজ লিমিট 25 পৰা 55 ইয়াৰ্ছ লৈকে বিচৰা হৈছে আৰু এই পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা এমএসসি বিটেক এমটেক from reputed institute minimum 2-year experience in teaching senior secondary level তো এমএসসি বিটেক এমটেক কৰা কেণ্ডিডেট সকলে আবেদন কৰিব পাৰিব লগতে মিনিমাম 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে টিচিং সিনিয়ৰ সেকেন্ডাৰী লেভেলত পঢ়ুৱা এক্সপেৰিয়েন্স বিচৰা হৈছে এপ্লিকেশন ফিজ নীল এই পোষ্টটো আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে ফ্ৰী কৈ আবেদন কৰিব পাৰিব আবেদন কৰিবৰ কাৰণে ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা ৰিজিউমখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব আৰু এটা WhatsApp নম্বৰ দিয়া হৈছে 9742384673 এই নম্বৰটোত WhatsAppৰ যোগেৰে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভি সেন্ড কৰিও পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 30 জুলাই লৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে পুৰবি ডায়েৰী ৰিক্ৰুটমেন্ট পুৰবি ডায়েৰী ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে ডেপুটি এছিষ্টেন্ট মেনেজাৰৰ বিভাগত মাৰ্কেটিং এণ্ড সেলস ফ্ৰেছ সেগমেন্টৰ কাৰণে পোষ্টটো মুকলি কৰিছে শিক্ষাগত অৰ্হতা ফুল টাইম পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ডিপ্লোমা বিচৰা হৈছে field or marketing equivalent qualification from recognized institute university experience বিচাৰিছে 6 month of full time experience deputy manager ওপৰত আৰু 4 বছৰ full time experience বিচৰা হৈছে assistant manager ওপৰত field or marketing and sales ওপৰত ডায়েৰী FMCD retail sector along তো এখিনি ওপৰত আপোনালোকৰ experience বিচাৰিছে লগতে মিনিমাম 1 বছৰ হ্যান্ডলিং টিমৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু ফুল টাইম গ্ৰেজুৱেট উইথ ৰেলেভেন্ট এক্সপেৰিয়েন্স 4 বছৰ সকলেও আবেদন কৰিব পাৰিব জব লোকেশ্যনটো হৈছে নগাঁও তেজপুৰ নৰ্থ লখিমপুৰ শিলচৰ আৰু গুৱাহাটী এইকেইটা লোকেশ্যনত প্ৰথম পোষ্টটো মুকলি কৰিছে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ডেপুটি এছিষ্টেন্ট মেনেজাৰৰ বিভাগত ইয়াৰ কাৰণে আপোনালোকৰ ফুল টাইম পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ডিপ্লোমা বিচৰা হৈছে ফিল্ড আৰু মাৰ্কেটিংৰ ওপৰত আৰু লগতে এক্সপেৰিয়েন্স বিচাৰিছে 6 বছৰ ফুল টাইম এক্সপেৰিয়েন্স ডেপুটি মেনেজাৰ 4 বছৰ ফুল টাইম এক্সপেৰিয়েন্স এছিষ্টেন্ট মেনেজাৰ ইয়াৰ লগতে মাৰ্কেটিং সেলস ডায়েৰী FMCD ৰিটেইল সেক্টৰত এক্সপেৰিয়েন্স বিচৰা হৈছে প্ৰিফাৰেন্স পাই যাব যোন সকল কেণ্ডিডেটৰ মিনিমাম 2 বছৰ
ফ্ৰজেন বিজনেছ বা আইচক্ৰীম বিজনেছ এক্সিকিউটিভ লেভেলৰ হায়াৰ ওপৰত জব কৰা এক্সপিৰিয়েঞ্চ আছে সেইসকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব জব লোকেশ্যনটো হৈছে যোৰহাট এই পোষ্টটো যোৰহাট লোকেশ্যনত মুকলি কৰা হৈছে ইয়াৰ পিছৰ পোষ্ট আছে এক্সিকিউটিভ সেলস প্ৰজেক্টৰ কাৰণে ফুল টাইম গ্ৰেজুৱেচন কৰা কেণ্ডিডেট বিচৰা হৈছে আৰু যোনসকল MBA কেণ্ডিডেট তেওঁলোকে যদি আবেদন কৰে এক্সপিৰিয়েঞ্চ থকা সকলে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব এই পোষ্টৰ কাৰণে মিনিমাম 3 বছৰ ফুল টাইম ওয়াৰ্ক এক্সপিৰিয়েঞ্চ বিচৰা হৈছে এডমিনিষ্ট্ৰেটিভ ওয়াৰ্ক সিভিল ইঞ্জিনিয়াৰিং প্ৰজেক্ট ইভেন্ট মেনেজমেন্টৰ ওপৰত জব লোকেশ্যন হৈছে গুৱাহাটী তাৰ পিছতে পোষ্ট আছে এসিস্ট্যান্ট সেলস ডিস্ট্ৰিবিউশন ফ্ৰেছ সেগমেন্টৰ কাৰণে পোষ্ট মুকলি কৰিছে শিক্ষাগত অৰ্হতা ফুল টাইম গ্ৰেজুৱেচন কৰা কেণ্ডিডেট বিচাৰিছে এক্সপিৰিয়েঞ্চ মিনিমাম 1 বছৰ ফুল টাইম ওয়াৰ্কিং এক্সপিৰিয়েঞ্চ বিচৰা হৈছে সেলস এণ্ড ডিস্ট্ৰিবিউশনৰ ওপৰত ডায়েৰী FMCG সেক্টৰত এই জবটোৰ লোকেশ্যনটো হৈছে নৰ্থ লখিমপুৰ তাৰ পিছতে আছে এসিস্ট্যান্ট সেলস ডিস্ট্ৰিবিউশন ফ্ৰজেন সেগমেন্টত পোষ্ট মুকলি কৰিছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ফুল টাইম গ্ৰেজুৱেচন কৰা কেণ্ডিডেট বিচাৰিছে আৰু এক্সপিৰিয়েঞ্চ মিনিমাম 1 বছৰ ওয়াৰ্কিং এক্সপিৰিয়েঞ্চ বিচৰা হৈছে সেলস এণ্ড ডিস্ট্ৰিবিউশন ডায়েৰী FMCG সেক্টৰত লগতে however experience in frozen business ice cream business shall be given preference তো যিসকলৰ frozen business বা ice cream businessত কাম কৰা এক্সপিৰিয়েঞ্চ আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব জব লোকেশ্যনটো হৈছে যোৰহাট ডিব্ৰুগড় আৰু তিনচুকীয়া এই পোষ্টটো এই তিনটা লোকেশ্যনত মুকলি কৰা হৈছে ইয়াৰ পিছতে পোষ্ট আছে এক্সিকিউটিভ জুনিয়ৰ এক্সিকিউটিভ ফাইনেন্স এণ্ড একাউণ্টছৰ কাৰণে মুকলি কৰা হৈছে এই জবটোৰ কাৰণে শিক্ষাগত অৰ্হতা ফুল টাইম বিকম বিচাৰিছে MCom সকলে আবেদন কৰিব পাৰিব আৰু যোনসকল MBA কৰিলে ফাইনেন্সত তো তেওঁলোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে মিনিমাম 2 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে ফাইনেন্স আৰু একাউণ্টছ ইন ৰেপুটেড অৰ্গেনাইজেশ্যন প্ৰিফেৰেবলি ইন ডায়েৰী FMCG সেক্টৰ তো মিনিমাম 2 বছৰ ফাইনেন্স আৰু একাউণ্টছৰ ওপৰত আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব লগতে যিসকলৰ ডায়েৰী বা FMCG সেক্টৰত কাম কৰা এক্সপিৰিয়েঞ্চ আছে তেওঁলোকে প্ৰিফেৰেবলি পাই যাব জব লোকেশ্যনটো হৈছে শিলচৰ এই জব কেটাৰ কাৰণে আপোনালোকে অনলাইন যোগে আবেদন কৰিব পাৰিব কেনেকৈ আবেদন কৰিব মই ভিডিঅ'টোত দেখাই দিম শেষলৈকে অকনো স্কিপ নকৰাকে চাই যাব ইয়াতে আপোনালোকে দেখিব পাৰিছে অনলাইন এপ্লিকেশ্যন ফৰ্ম ক্লিক হাৰটোত ক্লিক কৰি আপোনালোকে আবেদন কৰি ল'ব পাৰিব এডভাৰটাইজমেণ্ট ডিটেইলছ দিয়া আছে অফিচিয়েল ৱেবছাইটটো ইয়াতে দিয়া আছে এই লিংকসমূহ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাই যাব তাতে গৈ আপোনালোকে ডাইৰেক্ট ক্লিক কৰি এপ্লাই কৰি ল'ব পাৰিব লগতে ইয়াৰ যোনটো অফিচিয়েল এডভাৰটাইজমেণ্ট ডিটেইলছ সেই ডিটেইলছটো চাব পাৰিব আৰু অফিচিয়েল ৱেবছাইটটো ভিজিট কৰিব পাৰিব তো প্ৰথম আপোনালোকে লিংকটোত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইন্টাৰফেচ আহিব ইয়াতে জবটোৰ বিষয়ে গোটেইখিনি ডিটেইলছত পাই যাব ভালদৰে বা পঢ়ি চাই ল'ব ইয়াতে যিসমূহ আপোনালোকে ডকুমেণ্ট আপলোড কৰিব লাগিব কেনেকুৱা সাইজত আপলোড কৰিব লাগিব কি ফৰমেটত সকলোখিনি লিখা আছে ভালদৰে চাই ল'ব ফটোগ্ৰাফ আৰু সিগনেচাৰ যেটো আপোনালোকে আপলোড কৰিব লাগিব তাৰ সাইজটো হৈছে 50 KB পৰা 20 KB ভিতৰত আৰু ইয়াৰ ফাইল ফৰমেটটো হৈছে JPEG আৰু JPG ফৰমেটত আপোনালোকে আপলোড কৰিব লাগিব বাকি যিসমূহ ডকুমেণ্ট আপোনালোকে আপলোড কৰিব বাকি ডকুমেণ্টসমূহ আপোনালোকে PDF ফৰমেটত আপলোড কৰিব লাগিব আৰু ইয়াৰ সাইজ হ'ব লাগিব 400 KB পৰা 100 KB ভিতৰত তো এতিয়া আপোনালোকে জবটোৰ কাৰণে যেতিয়া আবেদন কৰিব সাইডতে দেখিব লগইন বুলি আছে ইয়াতে আপোনালোকে ক্লিক কৰি দিব লগইনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইন্টাৰফেচ আহিব ইয়াতে যোনসকল কেণ্ডিডেটৰ অলৰেডি ইয়াত প্ৰফাইল বনোৱা হৈ আছে আগতে এপ্লাই কৰিছিলে তো সেই সকলে ইয়াতে যেটো ইমেইল আইডি আছে ইমেইল আইডিটো ভৰাব তাৰ পিছতে আপোনালোকৰ তলতে পাছৱৰ্ডটো ভৰাই পেলাই লগইন কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে লগইন কৰিব তাৰ পিছতে পুৰবি ডায়েৰী যেটো জব সেই জবটোৰ এপ্লিকেশনখন আহি যাব তাতে আপোনালোকৰ পাৰ্সোনেল ডিটেইলছ লগতে শিক্ষাগত অৰ্হতাৰ ডকুমেণ্টসমূহ সকলোখিনি ডিটেইলছ আপোনালোকে ফিল কৰি ডকুমেণ্টসমূহ আপলোড কৰি সাবমিটত ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব বাকি যিসকল নতুন ইউজাৰ কেণ্ডিডেট তেওঁলোকে তললৈ আহি দেখিব সাইন আপ তো ইয়াতে আপোনালোকে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ লগে প্ৰথম আপোনালোকৰ এটা নাম দিব লাগিব তাৰ পিছতে আপোনালোকৰ যেটো ইমেইল আইডি সেই ইমেইল আইডিটো দি পেলাই ইয়াতে আপোনালোকে সাইন আপত ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো সাইন আপ কৰাৰ পিছত পুনৰ লগইন পেজটোত যাব লগইন পেজটোত গৈ আপোনালোকে যেটো ইমেইল আইডি বা যেটো আপোনালোকে পাছৱৰ্ড ফিল কৰিছিলে সেই পাছৱৰ্ডটো দি আপোনালোকে লগইন কৰি পুৰবি ডায়েৰী যেটো জব এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 28 জুলাই লৈকে জবটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব
সো বন্ধু বান্ধৱীসকল এইকেইটা আছিলে আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট যদি এই চাকৰিসমূহ আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিঅ'টো লাইক কৰিব আপুনি যদি আমাৰ চেনেলত নতুনকৈ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ